তৰ্ক যদি কৰিবই লাগে তেন্তে জ্ঞানীৰ লগত কৰক। জিকিব নোৱাৰিলেও কিবা এটা শিকিব পাৰিব। মূৰ্খৰ লগত তৰ্ক কৰাৰ অৰ্থ হ'ল নিজকে মূৰ্খ হিচাপে গঢ়ি তোলা। জীৱনত বেয়া সময় অহাটো ভাল, কাৰণ বেয়া সময় নাহিলে কেতিয়াও মুখা পিন্ধা মানুহবোৰ চিনিব নোৱাৰিব। কাৰোবাক লৈ সমালোচনা কৰাটো যিমান সহজ, তেওঁৰ ঠাইত থিয় হৈ তেওঁৰ পৰিস্থিতি বুজি পোৱাটো সিমানেই কঠিন। শৰীৰৰ সকলোতকৈ দামী অংশ হ'ল হৃদয়, য'ত থকাৰ যোগ্যতা সকলোৰে নাথাকে। জ্ঞানীক ভুল ধৰিলে আপুনি হ'ব তেওঁৰ বন্ধু, আৰু মূৰ্খক ভুল ধৰিলে আপুনি হ'ব তেওঁৰ শত্ৰু। নিশ্বাস হেৰুৱালে দেহৰ মৃত্যু হয়, আৰু বিশ্বাস হেৰুৱালে মনৰ মৃত্যু হয়। সুখৰ সৈতে টকাৰ কোনো সম্পৰ্ক নাই, টকাই মাথো চাহিদা পূৰণ কৰে। সমস্ত সুখ যদি অকল টকা দি পোৱা গ'লহেঁতেন তেনেহ'লে ভালপোৱাও দোকানত বিক্ৰী হ'লহেঁতেন। যোগ্যতা হ'ল নদীৰ দৰে, যিমান বেছি গভীৰ হয় সিমান কম শব্দ হয়। এই সাতটা সময়ত সদায় মনে মনে থাকিব। যেতিয়া আপোনাৰ বহুত বেছি খং উঠিব, যেতিয়া আবেগ বেছি হ'ব, যেতিয়া আপোনাৰ সময় বেয়া চলি থাকিব, যেতিয়া আপোনাৰ বিষয়ে সমালোচনা কৰিব, যেতিয়া আপোনাক প্ৰশংসা কৰিব, ভালপোৱা মানুহজনৰ লগত কাজিয়া হ'লে। এটা বাস্তৱ কথা, আচলতে স্বামীতকৈ আপোন কোনো নহয়। এটা নিৰ্দিষ্ট বয়সৰ পাছত মা দেউতাৰ কাষতো ছোৱালী বুজা হৈ যায়, কিন্তু স্বামী নামৰ মানুহজনে অপৰিসীম কষ্ট কৰি পৰিশ্ৰম কৰি যায় পত্নী আৰু পৰিয়ালক ভালে ৰখাৰ কাৰণে। আচলতে জীৱন মানে এক ভূমিকাহীন গল্প, যাৰ প্ৰতিটো লাইন পঢ়া বহুত সহজ কিন্তু বুজিবলৈ বহুত কঠিন। প্ৰকৃত সত্য, আপোনাৰ কষ্টবোৰ একমাত্ৰ আপুনিয়ে বুজিব, আন কোনোৱে নুবুজে। তেওঁ যিমানেই আপোনাৰ আপোন নহওক কিয়, মৃত্যু আৰু ভালপোৱা, এই দুটা বস্তু বহুত অদ্ভুত। এটাই লৈ যায় মন আৰু আনটোৱে লৈ যায় জীৱন। নিজৰ মূল্য বঢ়াবলৈ এইকেইটা কাম অৱশ্যেই কৰিব। যিজনে আপোনাক মূল্যায়ন নকৰে তেওঁৰ কাষৰ পৰা দূৰত্ব বজাই ৰাখক। তেওঁ যিমানেই আপোনাৰ আপোন বা কাষৰ নহওক কিয়, বিনা প্ৰয়োজনত কাকো সাহায্য বা পৰামৰ্শ দিয়াৰ চেষ্টা নকৰিব। প্ৰয়োজনতকৈ বেছি বাহিৰা কথা কোৱাৰ পৰা আঁতৰত থাকক। নিজৰ ব্যক্তিত্বক এনেদৰে গঢ়ক যাতে কোনেও আপোনাক অমান্য কৰাৰ সাহস নাপায়। জীৱনে কেতিয়াও ভুল পথ নেদেখুৱায়, ভুল পথ আমি নিজেই ধৰোঁ আৰু জীৱনক দোষ দিওঁ। বেইমান আৰু স্বাৰ্থপৰ লোকে কেতিয়াও নিজৰ অহংকাৰক এৰি নিদিয়ে, অন্যৰ অনুভূতিক নুবুজে কেতিয়াও। মানুহে যেতিয়া আশা কৰাতকৈ অধিক পাই যায় তেতিয়া আনক সন্মান কৰিবলৈও পাহৰি যায়। এজন মানুহৰ বাবে আটাইতকৈ মূল্যৱান বস্তুটো হ'ল আত্মসন্মান, আৰু এজন প্ৰকৃত মানুহ হ'বলৈ আটাইতকৈ প্ৰয়োজনীয় গুণটো হ'ল মানৱতা। এই স্বাৰ্থপৰ পৃথিৱীত ভাল বুলি একো নাই। আপুনি যাৰ মনত ভাল লগাব পাৰিছে তেওঁৰ ওচৰত আপুনি ভাল, আৰু যাক ভাল লগাব পৰা নাই তেওঁৰ ওচৰত আপুনি বেয়া। অহংকাৰক হত্যা কৰক, মৰমক মূল্য দিয়ক, হাঁহিটোক সদায় পিন্ধি ৰাখক, মিছাক অৱহেলা কৰক, সফলতা অৰ্জন কৰক, ঈৰ্ষাৰ পৰা আঁতৰি থাকক, জ্ঞান সংগ্ৰহ কৰক আৰু নিজৰ ওপৰত সদায় বিশ্বাস ৰাখক। জীৱন সুন্দৰ হ'ব। যোগ্যতাৰ উচিত বিবেচনা একমাত্ৰ যোগ্য ব্যক্তিৰ দ্বাৰাহে সম্ভৱ। যোগ্যতাক তেতিয়াই নিৰ্মমভাৱে হত্যা কৰা হয় যেতিয়া ই অযোগ্যৰ হাতত পৰে। মানুহৰ পৰা পোৱা দুখ কষ্ট, অৱহেলা আৰু অত্যাচাৰে আপোনাক এদিন ঠিক শিকাব কিদৰে কঠিন হ'ব লগা হয়। জীৱন মানে বাস্তৱতা, পুতলাৰ খেল নহয়।